নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল কুপন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ চেনেলটো যদি আপোনালোকে প্ৰথমবাৰ চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। 871টা স্বাস্থ্য বিভাগত পুনৰ নতুন পদ খালী। সোনকালে এপ্লাই কৰক। লাষ্ট ডেট বেছি দিন নাই, 20 আগষ্টলৈকে দিছে। হয় বন্ধু বান্ধৱীসকল, স্বাস্থ্য বিভাগত পুনৰ পদ খালী। আপোনালোকে যদি পদসমূহত এপ্লাই কৰিব বিচাৰে, কোৱালিফিকেশ্যন কিমান লাগিব, বয়স কিমান লাগিব, এই ভিডিঅ'টোৰ জৰিয়তে সকলো জনাই দিয়া হ'ব। গতিকে বলক ভিডিঅ'টো চাই লওক। NHM ফালৰ পৰা এই পদসমূহ খালী কৰা হৈছে, অৰ্থাৎ নেশ্যনেল হেল্থ মিছনৰ ফালৰ পৰা এই পদসমূহ ওলাইছে। কিনো পদ ওলাইছে চাওঁ আহক। ইয়াতে মই খালি দুটামান পোষ্টৰ বিষয়ে থুলমূলকৈ কৈ দিম। আপোনালোকে বাকী গোটেই ডিটেইলছ, গোটেই পোষ্টৰ বিষয়ে চাব বিচাৰিলে, কোৱালিফিকেশ্যন কিমান লাগিব, গোটেই চাব বিচাৰিলে ভিডিঅ'টো যিহেতু দীঘলীয়া হৈ যায়, গতিকে মই দুটামান পোষ্টৰ বিষয়ে কৈ দিওঁ। গোটেইখিনি ডিটেইলছ চাব বিচাৰিলে আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, লিংকত গৈ চাব পাৰিব। গতিকে মই দুটামান পোষ্টৰ বিষয়ে কৈ দিছোঁ। যেনে ধৰক ষ্টাফ নাৰ্ছ দিয়া আছে আপোনাৰ 67টা পোষ্ট। GNM নাৰ্ছ কৰা হ'ব লাগিব, GNM নাৰ্ছিং কোৰ্চ পাছ কৰা হ'ব লাগিব। বয়স দিয়া আছে আপোনাৰ 45 বছৰ, 45 ইয়াৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। চেলেৰিটো পাব আপোনালোকে 18,000, 18,000 টকা দৰমহা পাব। তাৰপিছত ANMত দিয়া আছে আপোনাৰ 106টা পোষ্ট। ANM নাৰ্ছিং কোৰ্চ পাছ হ'ব লাগিব। যিকোনো নাৰ্ছিং স্কুলৰ পৰা, ৰেজিষ্টাৰ্ড নাৰ্ছিং স্কুলৰ পৰা পাছ কৰা হ'লেও হৈ যাব। 45 ইয়াৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। চেলেৰিটো পাব আপোনালোকে 16,500 টকা। এনেকৈ ইয়াতে বিভিন্ন ধৰণৰ পোষ্টৰ বিষয়ে দিয়া আছে, বিভিন্ন ধৰণৰ পোষ্ট অনুযায়ী কোৱালিফিকেশ্যনটো দিয়া আছে। আপোনালোকে ভালকৈ এবাৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ এবাৰ ভালকৈ ডিটেইলছ চাই ল'ব। গতিকে ভিডিঅ'টো ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব। চেনেলটো যদি নতুনকৈ চাই আছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব। ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব। ধন্যবাদ।